বেলেগত বিয়াৰ পিছতে হানিমুনলৈ যায়, আৰু আমাৰ ইয়াত বিয়াৰ পাছত এমাহ কাপোৰৰ মান ধৰোঁতেই যায়। হেল্ল' গাইজটো, সকলোৰে খবৰ বাৰু ভালনে? আমাৰ এই চেনেলটো দি থকা ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব নকৰা কৰা ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ ভিডিঅ' পাই যাই থাকিব। আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। পৃথিৱীৰ দুটা পানীৰ গাত কেতিয়াও ঠাণ্ডা নালাগে, প্ৰথমটো পেংগুইন আৰু দ্বিতীয়টো বিয়া খাবলৈ অহা মহিলা। ছায়া হৈ নাহিলেও নাই, বিচনী এখন লৈ আহিলেও হ'ব, মই বহি থাকিম, তুমি বিচি থাকিবা। মিয়া কলিতা, মিয়া কলিতা, বেছি ছিৰিয়াছ হৈ নাথাকিবা, তুমি পৃথিৱীলৈ আহিছা, আই চি ইউলৈ নহয়। ভাবিছিলো ৰাতিপুৱা উঠি তাইক প্ৰপ'জ কৰি দিম, উঠি চাওঁ যে ৰাতিতে ব্লক কৰি থৈছে। ঘৰ যোৱা, ভৰিত দুখ পাইছিলো, মাক সুধিলো কি লগা, মায়ে ক'লে যে যা ষ্টেটাছ লগা। মাজে মাজে নিজকে চাওঁ আৰু ভাবো ভগৱানে কি মাৰাত্মক পিচ বনাইছে। মাছ ভাজি থাকোঁতে যেতিয়া ভুলতে এটা পিচ লুটি খাই যায়, প্ৰেমত পৰিব লগা বয়সত বোকাত পিছলি পৰি আছো, জীৱন ধপা। ছায়ে থাকিবানে মোক, না হোৱাটছএপ নাম্বাৰটো দিবা তোমাৰ। তো গাইজ, আজিৰ ভিডিঅ'টো আচলতে ইমানেই আছিলে, ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে, যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰি দিব, নতুনকৈ অহাকালে চেনেলটো ছাবস্ক্ৰাইব কৰক। তো পুনৰ অন্য এটা নেক্সট ফান্নি মিমছ ভিডিঅ'ত আপোনালোকক লগ পাম, আজিলৈকে এৰিলো, বাই বাই। আৰে বাবা মুকেশ, ছায়া হৈ আহিবলৈ আমাৰ জীৱনত কোনো নাই অ বোপাই, যা ফেন এখনকে কিনি আন দোকানৰ পৰা। মন গলে মোৰ কাষলে, আহিবা এই দিন অকলে, কিদৰে খাওঁ কিদৰে শুওঁ, চাই যাবা আহি ধীৰবে, স্বপ্ন য'ত নাই জীৱনো নাই, আছে মাথো নিৰাশাৰ ধোঁৱা।